মনে মনে কয়েক দি দিছে। আপনি যেতিয়া পয়সা উলিয়াবলে যায় আপনার লগত কোন যায়? হে বিতুলে গছিল হয়। আপনি যেতিয়া পয়সা উলিয়া ব্যাংকৰ পৰা আপনা পাল পয়সাটো তেওঁ লৈ লয় নেকি? মো পা মো কাটকা নিদে, চাহ খাবলেও নিদে, একো কইবিলে নিদে, সব লৈ লয় হয়। তেতিয়া আপনি নুখুজে নেকি পয়সা? খুজো মই, মই ঘৰখন চলিবলৈ দে আকৌ বোলো, তাৰপৰা হ'ব বোলে মই পিছত দিম বুলি কৈ লেঠা মাৰি পেলাই। আপুনি কেনেকৈ ঘৰ চলাই এতিয়া কি কৰে? মই হাজিৰা কওঁ, ক'ৰবাত বাই এখন থাকিবলৈ গ'লে, তাৰপৰা ল'ৰাটো মোমায়েকৰ ঘৰত আছে, সেই সেই পুত্ৰটো দিবলগীয়া হৈছে হাজিৰা কৈ কৈ। এতিয়া বেংকত পইচা আছে নাই? ঘৰ সোমোৱা পইচা বেংকত আছে নাই? ঘৰ সোমোৱা পইচা বেংকত নাই। সব উলিয়াই পেলালে? সব উলিয়াই পেলালে, মেম্বাৰে উলিয়াইছে। কিমান এখন দিব আছো মই, ঘৰো নোলালে। এতিয়া বতাহ বৰষুণ দিলে ক'ত থাকে আপোনালোকে? ইয়ালৈ কোন চুমি এইজন মানুহ হ'ম বনে ক'ব, কাটি কৈ থুপ পানী মানে তেনেকৈ এচপা হৈ থাকোঁ। কিমান দুখন মই এখন দিন পাইছোঁ মই, মোক কেনেকুৱাখিনি বিকলাংগ মানুহখিনি, মানুহটো তেনেকুৱাখিনি কৈছে। আজি শুনি মামাই দোকানক বৈ বেলেগ কষ্ট পাইছোঁ, মই ভাত নোখোৱাকৈ গৈছিলোঁ, এজনী মানুহ আছে বেয়া কষ্ট পাইছোঁ মই শুনি পিনি। সেইখন শ্লিপ দি পঠাইছে মাৰুৱে, মাৰুৱে মাৰুৱাই শ্লিপ দি পঠাইছে। বস্তু আনিছিলে জানো মাৰুৱে? তাৰপৰা লগত গৈছিলোঁ। আপোনাক দেখুৱাই দেখুৱাই বস্তু আনে? ওই দেখুৱাই দেখুৱাই বস্তু আনে। এজন মানুহে ক'ত আনিব পৰা নাই, কেনেকুৱাখিনি কৰিবলৈ গ'ল মোক মোক কেনে মই পৰিতাপৰ কথা। আচলতে এজন বিকলাংগ মানুহক এইদৰে আচলতে ঘৰ বনাই দিম বুলি ভুৱা এইদৰে আচলতে থকাটো সিহঁত এটা কিনো ক'ম আমি, মানে এতিয়া মোৰ নিজৰ দদাই হয়। আৰু কথা এটা হ'ল কি, তেখেতলৈ এখেতে একো নাজানে আৰু তেখেতলোকে উলিয়াই নি এখেতলোকৰ এওঁৰপৰা মানে চাইন টাইন লৈ পইচাখিনি উলিয়াই পইচাখিনি উলিয়াই দিয়ে জেপৰপৰা, আৰু উলিয়াই দিয়াৰ পিছত তেখেতলোকে ভয় কি ক'ত কয় কয় আমাক কয়। ওচৰ চবীয়া আমাৰ আমি মোৰ নিজৰ ভজ্জাক হিচাপে মই সদায় সিহঁতক চকু দি থাকোঁ, কিন্তু মোক এষাৰ কথা নুসুধে। নুসোধাৰ স্বত্বেও তেতিয়া মই এনেকুৱাটো মানে বাধ্যতা মই কৰিব ল'বই লাগিব, আৰু তেখেতলোকে বেয়া পালেও নহ'ব। আৰু এইটো এইটো মানে কি 1,70,000 টকা চেংচন হৈছিলে ঘৰ পইচা, আমি এনেই অহুকাণে পকানে শুনা দেই, কিন্তু এইটো 1,00,000 টকীয়া, এইটো 1,00,000 টকাই খৰচ নাই হয় ইয়াত ঘৰ দেখিলোঁ মই। আজি তেখেতক মেৰা পানী লৈ গ'লোঁ, আজি মোৰ দদাই যে বেংকত কিবা এটা কাম আছিলে, তেতিয়া তেখেতে যে দোকানী এটাই মানে মাতিছে মটৰচাইকেলৰ পৰা, চিঞৰি মাতি নমাই আনিছে দেই। তেতিয়া মই বোলো কি হ'ল, তাৰ বোলে এখেতে বোলে মোক পইচা দিব, মই বোলো কিমান, বোলে 39,580 টকা পইচা। তো এইজন মানুহজনেতো একোৱেই নাজানে, তাৰ বিতুল মই তাৰ ওপৰত কেছ দিম কৈছে। মই বোলো ৰ'ব, কেছ দিব নালাগে, মোৰ চুট থাকি গ'ল, বোলো ঠিক আছে তেতিয়া মই মানে এই খেলটোক মই কৰি আছোঁ। এইটো খেল মই বহুত দিনৰপৰাই কৰিম বুলি ভাবি আছিলোঁ। আৰু 5 ইঞ্চি ঠাইত ৱাল 3 ইঞ্চি দিছে, 3 ইঞ্চি দিছে, সম্পূৰ্ণ টকা বিলাক আত্মসাত, সম্পূৰ্ণ পইচা আত্মসাত কৰিছে তেখেতলোকে, মানে 3 ইঞ্চি ৱাল দিছে, 3 ইঞ্চি ৱাল, এয়া 3 ইঞ্চি মিছা কথা ক'ম আমি। বিতুল কোন হয় বুলি? বিতুল গগৈ প্ৰথম ফাৰ্ষ্ট ৰাজেন গগৈ ফিটা কাটিছিলে, তাৰপৰা ৰাজেনে আমাৰ মানে চাদংপথাৰ পঞ্চায়তৰ তেখেতে ৱাৰ্ড মেম্বাৰ, তাৰপৰা তেখেতে নোৱাৰি তাৰমানে বিতুল বিতুলক দি দিলে, তাৰপৰা বিতুলে এতিয়া এইখিনি কাম কৰি আছে আৰু। বিজেপি চৰকাৰখন ইমান মানে হেৰিকে কৈ থাকে, এতিয়া এইবোৰ কেলে হ'ব লাগে।